কৃষ্ণ কথা বিশ্ৰামৰ কোনো নাই ঠাই। পাশু বহু হৃদধন জন বাস আপোনাৰ শৰীৰত বিশ্বাস নমো নমো পৱন ৰণ কৃষ্ণ দেৱ তুমি বিনে কৃপাময় গতি নাহি হে ৰাম তোমাৰ মায়ায়ে মোহিলে মন মোৰ তজু সেৱা চাৰি কৰ্ম কৰোঁ দুৰ্ঘোৰ ইহাকে সামৰি সদায় মোৰ মন হৃদয়ানন্দ দিয়ক শৰণ। মিনতি বাণী শুনাৰী একেশ্বৰে হৰি কথা মথিতে নপাৰি জানি মহাজনে যেবে কৰে আশীৰ্বাদ তেবে হেলে বিহু কৃষ্ণ দেৱৰ প্ৰসাদ। ৰাম দেখা কেনে স্নেহ ভকত মাধৱৰ আপুনি চলন্ত প্ৰভু ভকতৰ ঘৰ ভকতৰ ইষ্ট কৃষ্ণ শুনিলা মত ভজিবাক যোগ্য আবেদন মনত। ৰামতম ভজন জনা শ্ৰৱণ কীৰ্তন ইহাকে লাগি মতি কৰি যতন কিন্তু গৃহস্থৰ বিষয়াৰ্জনে সমাজত অনুৰূপে শিৱ যতনে। ৰাম আপোনাৰ জীৱৰ কৃষ্ণৰ নিবেদন দুয়ো কাৰ্য সিজে ভকতি সাধন জল পুষ্প ফল মূল খাদ্য বস্তু যত অন্ন আদি কৰি সবে অৰ্পিব কৃষ্ণত। গৃহস্থৰ ধনে কৃষ্ণকে নিষ্ঠা হুয়া মুকুতি সাধ কান্দনি পেখনি চুলি ফালি সৰ্বজনী গৃহস্থৰ পঞ্চসিংহা ৰামে হি দুখে গৃহবাসী স্বৰ্গ ন যায় কৃষ্ণ অৰ্থ কৰি পুনি মুকুতি পায় দুখ কৰি ধন ধ্যান আদি যত মানে কৃষ্ণ এৰি অন্ততক খাদ্যে সবে আনে। ৰাম নিজত আজি যাবি জগন্নাথ কিছু কৰি কৃষ্ণৰ কথাত এক গুণ লগাইলে অনন্ত গুণ হুৱে নজানিম গুণ হেন ধন হাংসি থৱে। আন কৰ্মে লগাৱে যতকে সিও বৃথা জন্ম বৃথা কৰে নুশুনায় কৃষ্ণ কথা এখন বাকে সামৰি মহন্তে কৰে শোক ইটো কলি যুগত তৰিবে কোনালোক। ওচৰতে কৃষ্ণ কথা
কৃষ্ণ নাম তৰিবেক নকৰে বিশ্বাস কৰ্ণে শুনো কৃষ্ণ কথা মুখে এহি মহা কৃপা কৰি নাম শুনা কৰ্ণ পাতিটো অমৃত ডাকি ৰাম ৰাম বোলা পাপ কৃষ্ণ হৰি ৰাম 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 দুলৰি ৰাম ভক্ত পদে খিত চিত উল্লাসিত জান্ত প্ৰভু দিবৰথে অনেক দেশ বেৰি চাৱে আঠে বেঠে ৰাম দুলি ৰুইলন্ত কদলি পুতি লয়ো চতুৰণ গান্ধী পুষ্প হাৰি উপৰে আৱৰি তাতা নগৰে নগৰে দুৱাৰে দুৱাৰে থৈল থাপি পূৰ্ণগত ভিতৰ প্ৰতিপ সুগন্ধিত ধূপে আমোদ কৰে প্ৰকট তালত চিৰি ফল তৰে নাৰিকল আদি আছে শাৰী শাৰী কৃষ্ণ কচা শীতে শুয়াই অলংকৃত বাজ ভৈল নৰ নাৰী ৰাম সুৰংগদা বীৰ তুলসী কুসুম মালাধাৰী বিপগণে কৰি বেদ ধ্বনি জয় কৃষ্ণ বাণী প্ৰশংসন্ত ৰংগময়ে ৰাম জয় হৰি বুলি পাৰন্ত উৰুলি প্ৰতিব্ৰতা কন্যা গণে তোৰ বাক্যত হিংসি সুমংগল পৰি পুষ্প পৰি সন্ত ঘনে ৰাম বোলে মহাকৌতুকলে কিনো বল ভাগ্যোদয় তলৈকা মুখন নাৰায়ণ বলৈ আজি পৰিচয় লক্ষী ৰুদ্ৰবল্লভ পৰম দুৰ্লভ ইহেনে পদ্মচৰণ সাক্ষাতে দেখিলো জন্ম সাফলিলো দূৰ ভৈল দুখ গণ ৰাম দ্বাৰকাস অহিতে আছে দেখ যত তাহাৰ যত ৰাজা প্ৰজা মহাভক্তি ভাবে মাধৱৰ
মধু দেখকে কয় বিশেষ কুশলয়ন্দ বিশাল মানু নগৰৰ নৰ নাৰী যত আশী সবে আগবাঢ়ি কৃষ্ণৰ উজ্জ্বল বদন কমল পিলে সবে নেত্ৰ ভৰি ইকত সাক্ষিত কটাক্ষে ৰঞ্জিত মনোহৰ কৃষ্ণ মুখ তাৰ দৰ্শনে সৰিলে তেখনে সবাৰো জন্মৰ দুখ রাম কি পাময় হরি হবা কুনি রেখি সাহিলন্ত প্রেম দৃষ্টি